বিশিষ্ট কবি আনিজুজ জামানলৈ 2022 বৰ্ষৰ গংগাধৰ মেহেৰ ৰাষ্ট্ৰীয় কাব্য বঁটা বঁটাত আছে মানপত্ৰ অংগবস্ত্ৰৰ নগদ 1 লাখ টকা সম্বলপুৰ বিশ্ববিদ্যালয়ৰ প্ৰতিষ্ঠা দিৱসত প্ৰদান কৰা হ'ব এই বঁটা প্ৰখ্যাত উৰিয়া কবি গংগাধৰ মেহেৰৰ সোঁৱৰণত সম্বলপুৰ বিশ্ববিদ্যালয়ে 1999 চনৰ পৰা সৰ্বভাৰতীয় পৰ্যায়ত 21জনকৈ বিশিষ্ট কবিক প্ৰতি বছৰে প্ৰদান কৰি আহিছে এই সন্মান পূৰ্বতে মাত্ৰ দুগৰাকী অসমীয়া কবিয়ে লাভ কৰিছিল এই বঁটা 1992 চনত কবি নবকান্ত আৰু 2006 চনত কবি নীলমণি ফুকনক এই বঁটাৰে সন্মানিত কৰা হৈছিল